Welcome to my another video to আজি আৰু এটা ভিডিও লৈ আপোনালোকৰ সন্মুখত আহিলো এইটো ভিডিওত কিন্তু এটা বিগ ব্ৰেক নিউজ দিবলৈ ওলাইছো কিয়নো চৰকাৰে নতুন ঘোষণা কৰা অনুযায়ী যি সকল মানুহ অৰুণোদয় আঁচনিৰ লাভালাভ পোৱা নাই সেই সকল মানুহে কিন্তু অৰুণোদয় আঁচনিৰ কাৰণে অনলাইনত আবেদন কৰিব পাৰে নিজৰ নাম কিন্তু অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰি ল'ব পাৰে এইটো সুযোগ কিন্তু আপোনালোকে মিছ নকৰিব আপোনালোকে যদি অৰুণোদয় আঁচনিৰ কাৰণে অনলাইনত এপ্লাই কৰিব বিচাৰে তেনেহলে কিন্তু আপোনালোকে আপোনালোকৰ মোবাইল দি অনলাইনত আবেদন কৰিব পাৰে তো কেনেকৈ কৰিব ভিডিওটো প্ৰথমৰ পৰা শেষলৈ চাই থাকিলে ভিডিওৰ মাজত আপোনালোকক স্টেপ বাই স্টেপ কৈ দিম আৰু এটা ৰিকুৱেষ্ট কৰিছো মোৰ চেনেলত নতুন হলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব এনেকুৱা নতুন নতুন ভিডিও সকলোতকৈ আগত পাবলৈ তো বলক ভিডিওটো আৰম্ভ কৰি চাইলো যে কেনেকৈ আমি অৰুণোদয় আঁচনিৰ কাৰণে অনলাইনত এপ্লাই কৰিম তো ইয়াৰ কাৰণে মই আসাম ষ্টেট পোৰ্টেলৰ অফিচিয়েল ৱেবছাইটটো ওপেন কৰি ৰাখিছো আপোনালোকে যদি ওপেন কৰিব নোৱাৰে ভিডিওৰ মাজত কৈ দিম প্ৰথমৰ পৰা শেষলৈ চাই থাকক তো আসাম ষ্টেট পোৰ্টেলৰ ৱেবছাইটটো ওপেন কৰাৰ পিছত আপোনালোকে এনেকুৱা ইন্টাৰফেস দেখা পাব তো এনেকুৱা ইন্টাৰফেস দেখা পালে স্ক্ৰল ডাউন কৰি একেবাৰে তলত গুচি আহিব তো মই স্ক্ৰল ডাউন কৰি তলত গুচি আহি আপোনালোকক দেখুৱাই আছো তো তলত অহাৰ পিছত চাব পাৰিব ভিজিট স্কিম ৱেবছাইট বুলি লিখা এটা অপচন আহিব তো ভিজিট স্কিম ৱেবছাইট যে লিখা আছে এইটো অপচনত ক্লিক কৰি এনেকুৱা ইন্টাৰফেস আহিলে ওকেত ক্লিক কৰি দিব তো ওকেত ক্লিক কৰি দিয়াৰ লগে লগে ৰিডাইৰেক্ট আপোনালোকে ফাইনেন্স ডিপাৰ্টমেন্ট গভৰ্নমেন্ট অফ আসামৰ অফিচিয়েল ৱেবছাইটটো ওপেন হ'ব ওপেন হোৱাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰি তলত আহিব তলত আহিলে কেইটামান অপচন চাব পাৰিব ভিউ ষ্টেটাস ৰাইজ এ কমপ্লেইন সাবমিট গ্ৰিভেন্স তাৰ পিছত লিখা চাব পাৰিব ভিউ বেনিফিচিয়াৰী ষ্টেটাস তো ইয়াৰ মাজৰ পৰা সাবমিট গ্ৰিভেন্স যে লিখা আছে সাবমিট গ্ৰিভেন্সত ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ফৰ্ম আহিব ওপৰত লেখা আছে অৰুণোদয় জেনাৰেল গ্ৰিভেন্স এপ্লিকেশন ফৰ্ম তো তলত চাব পাৰিব লিখা আছে ইন্টাৰ ইয়োৰ নেম তো ইন্টাৰ ইয়োৰ নেম যে লিখা আছে ইয়াতে আপোনালোকে আপোনালোকৰ নিজৰ ফুল নেমটো দি দিব তো ফুল নেমটো দিয়াৰ পিছত ৰাইট সাইডে চাব পাৰিব মোবাইল নাম্বাৰ দিয়া আছে ইয়াতে আপোনালোকে নিজৰ মোবাইল নাম্বাৰটো বহাই লেফট সাইডৰ পৰা ডিস্ট্ৰিক্টটো সিলেক্ট কৰি ল'ব লাগিব তো ডিস্ট্ৰিক্ট অপশনত ক্লিক কৰিলে অসমৰ গোটেইকেইটাৰ ডিস্ট্ৰিক্ট কিন্তু ইয়াতে গুচি আহিব তাৰ পিছত চাব পাৰিব ইমেইল লিখা আছে ইয়াতে আপোনালোকে আপোনালোকৰ নিজৰ ইমেইল এড্ৰেছটো দি দিব লাগিব তাৰ পিছত লেফট সাইডে চাব পাৰিব এড্ৰেছ লিখা আছে এড্ৰেছৰ ঘৰত আপোনালোকে আপোনালোকৰ ফুল এড্ৰেছটো দি দিব ইয়াতে লিখা আছে ম্যাক্সিমাম 300 ক্যাৰেক্টাৰ তো আপোনালোকে 300 ক্যাৰেক্টাৰৰ ভিতৰতে কিন্তু আপোনালোকৰ এড্ৰেছটো দি দিব লাগিব তাৰ পিছত ৰাইট সাইডে পিন কোড নাম্বাৰটো দি তলত চাব পাৰিব ক্যাটেগৰি অফ গ্ৰিভেন্স এইটো অপশন কিন্তু আপোনালোকে গুৰুত্ব সহকাৰে ফিল আপ কৰিব লাগিব প্ৰথমে লিখা আছে কমপ্লেইন তাৰ পিছত লিখা আছে সাজেশন তাৰ পিছত লিখা আছে সিকিং গাইডেন্স বাই ইনফৰমেশন ইয়াৰ মাজৰ পৰা আমি যেহেতু নতুনকৈ অনলাইনত এপ্লিকেশন কৰি আছো এই ক্ষেত্ৰত সাজেশনত ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পিছত ৰাইট সাইডে লিখা চাব পাৰিব অ্যাটাচমেন্ট ইফ এনি তো অ্যাটাচমেন্ট ইফ এনি যে লিখা আছে তাৰ তলতে চাব পাৰিব ব্ৰাউজ লিখা আছে ব্ৰাউজ অপশনত ক্লিক কৰি আপোনালোকে আপোনালোকৰ মোবাইলৰ গ্যালাৰীৰ পৰা আধাৰ কাৰ্ডৰ ফটো এটা 4 MBৰ ভিতৰত আপলোড কৰি দিব আপলোড কৰাৰ পিছত স্ক্ৰল ডাউন কৰি তলত আহিলে লিখা চাব পাৰিব ব্ৰিফ ডেসক্ৰিপশন অফ ইয়োৰ গ্ৰিভেন্স ডেসক্ৰিপশনত আপোনালোকে লিখি দিব যে মই অৰুণোদয় আঁচনিৰ কাৰণে আবেদন কৰি আছো মোৰ ভিলেজ অমক নাম অমক দেউতাকৰ নাম অমক এইবিলাক লিখি আপোনালোকে ডেসক্ৰিপশনটো বনাই দিব ইয়াতে কিন্তু লিখা আছে ম্যাক্সিমাম 2000 ক্যাৰেক্টাৰ্স তো আপোনালোকে কিন্তু 2000 ক্যাৰেক্টাৰ্সৰ ভিতৰতে ডেসক্ৰিপশনটো লিখিব লিখাৰ পিছত তলত চাব পাৰিব সাবমিট ইয়োৰ গ্ৰিভেন্স এপ্লিকেশন তো সাবমিট ইয়োৰ গ্ৰিভেন্স এপ্লিকেশন যে লিখা আছে ইয়াতে ক্লিক কৰি দিলেই আপোনালোকৰ সন্মুখত কিন্তু এটা ৰেফাৰেন্স নাম্বাৰ আহিব সেইটো ৰেফাৰেন্স নাম্বাৰ দি পৰৱৰ্তী সময়ত আপোনালোকে কিন্তু এপ্লিকেশনটো ট্ৰেক কৰিব পাৰিব তো এপ্লিকেশনটো সাবমিট হোৱাৰ পিছত কিন্তু আপোনালোকে কিন্তু ভেৰিফিকেশন আহিব পঞ্চায়তত ভেৰিফিকেশন অহাৰ পিছত তাতে যদি ভেৰিফিকেশন কৰি দিয়াৰ পিছত একসেপ্ট হলে আপোনালোকৰ নামটো অৰুণোদয় আঁচনিত কিন্তু সোমাই যাব এতিয়া আমি চাই লম যে
ইয়াৰ কাৰণে আমি অফিচিয়েল ৱেবছাইটটো কেনেকৈ ওপেন কৰিব লাগিব। তো ক্ৰম ব্ৰাউজাৰ ওপেন কৰি সাৰ্চ বাৰত সাৰ্চ কৰিব আসাম অৰুণোদয়। তো আসাম অৰুণোদয় লিখি সাৰ্চ কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব। ইয়াৰ মাজৰ পৰা আপোনালোকে লিখা চাব পাৰিছে আসাম অৰুণোদয় স্কিম। তো আসাম অৰুণোদয় স্কিমত ক্লিক কৰি দিলে আপোনালোকে আসাম ষ্টেট পৰ্টেল অফিচিয়েল ৱেবছাইটত আহি যাব। অহাৰ পিছত স্ক্ৰল ডাউন কৰি তলত আহিলে আপোনালোকে লিখা চাব পাৰিব ভিজিট স্কিম ৱেবছাইট। তো ভিজিট স্কিম ৱেবছাইটত ক্লিক কৰি অকেত ক্লিক কৰি মই যেনেকুৱাকৈ দেখুৱালোঁ আপোনালোকে ঠিক তেনেকুৱাকৈ অৰুণোদয়ৰ স্কিমৰ কাৰণে অনলাইনত আবেদন কৰি ল'ব আপোনালোকে আপোনালোকৰ মোবাইল দি। তো আজি ইমানেই। ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলত নতুন হ'লে এনেকুৱা নতুন নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত